হয়, নিশ্চয়কৈ ক'ব লাগিব। আজি চাকা বন্ধ, তাৰ মাজতে দেখা গৈছে যদি গুৱাহাটীৰ পৰা 27D নেশ্যনেল হাইৱে আছে, ইয়াৰ হৈ যদি আপুনি নাগালেণ্ড অভিমুখে যায়, আজিৰ পৰা অনিৰ্দিষ্ট কাললৈ এইখন ৰাস্তাত নাগালেণ্ড অভিমুখে যোৱা সকলো গাড়ী বন্ধ কৰি দিয়াৰ হুংকাৰ প্ৰদান কৰিছে এটা সংগঠনে। তেওঁলোকৰ পৰা আমি কিছু কথা জানিব যত্ন কৰিম, তেওঁলোকৰ কি দাবী আৰু কিয় তেওঁলোকে এই NH হাইৱে তেওঁলোকে বন্ধ কৰি দিছে। চাকা বন্ধৰ মাজতে তেওঁলোকে দাবী উত্থাপন কৰিছে যে অনিৰ্দিষ্ট কাললৈ নাগালেণ্ড অভিমুখে যোৱা সকলো মালবাহী গাড়ী তেওঁলোকে আজিৰে পৰা বন্ধ কৰি দিছে, ইয়াৰ ওপৰেদি তেওঁলোকে যাব নিদিয়ে। তেওঁলোকৰ সংগঠনৰ নেতা আছে, তেওঁৰ পৰা কিছু কথা আমি জানিব যত্ন কৰিম। তেওঁলোকৰ মোৰ দাবীখিনি কি কি, আপোনালোকে আজি কিয় বন্ধ কৰিছে, কি ক'ব লাগে? আমাৰ মেইন দাবীটো হ'ল চাপৰ যে ইম্প'জ কৰা বন্ধটো শেষ কৰক, উইথড্ৰ কৰক ইমিডিয়েটলি। চাপৰ মানে চাউথ আঙামি পিপল, আমাৰ নামৰ আমাৰ সংগঠনৰ নাম হ'ল অল আছাম মণিপুৰী ইউথ এছ'চিয়েশ্যন আমিয়া চাউথ। আপোনালোকৰ দাবী কি? দাবীটো হ'ল এই চাপৰ যে ইম্প'জ কৰিছে যে বন্ধ হৈছে নাগালেণ্ড ভিতৰত, সেই বন্ধটো ইমিডিয়েটলি উইথড্ৰ কৰক, নাগালেণ্ডৰ পৰা কি বন্ধ কৰক। কাৰণ সেইটো যে ইহঁতে যে ব্লকেট কৰিছে যে সেইটো কাৰণে বহুত ইম্ফাল অভিমুখীকাৰী ট্ৰাকছ ভেহিকলছ ষ্ট্ৰেণ্ডেড হৈ আছে, তো তাতে ফাঁচি আছেতো, এইবিলাক এৰি দিব লাগে। সেইটোৱে আপোনালোকে হোজাই জিলাৰ NH হাইৱে নেশ্যনেল হাইৱে আবদ্ধ কৰি ৰাখিছে, ইয়াত কি গাড়ী যাব দিয়া নাই? গাড়ী যাব দিয়া নাই মানে নাগালেণ্ড অভিমুখী সব গাড়ী যাব দিয়া নাই। নাগালেণ্ড অভিমুখী কোনো গাড়ী? অসমৰ ভিতৰলৈ আমি যাব দিম, কোনো নাগালেণ্ড যাব নিদিওঁ, নাগালেণ্ড যাব দিম। কিমান দিনলৈকে আপোনালোকে প্ৰতিবাদ চলি থাকিব, অৱৰোধ চলি থাকিব? অনিৰ্দিষ্টকালে যিমান দিন চাপৰে মানে সেইটো বন্ধটো তাতে লাগু ৰাখে তেতিয়ালৈকে আমি কৰি থাকিম। তেওঁলোকে আপোনালোকে যিদিনা সিহঁতে উইথড্ৰ কৰিব তেতিয়া আমি অনিৰ্দিষ্ট কাললৈ বন্ধ থাকিব? ইয়েছ। আপুনি কি দায়িত্বত আছে? মই অল আছাম মণিপুৰী ইউথ এছ'চিয়েশ্যনৰ চুপাৰভাইজাৰ। আপোনালোকে অসমত আৰু ক'ত ক'ত প্ৰতিবাদ কৰিছে? অসমত বগাজান, গোটেই অসম ভিত্তিত কৰি আছে, গোটেই অনলাইন এইটো নেশ্যনেল অনাগত দিনত চলি থাকিব, কণ্টিনিউ চলি থাকিব। মই কৈছোঁ নহয় চাপৰ যেতিয়ালৈকে বন্ধটো সিহঁতে যদি উইথড্ৰ নকৰে তেতিয়ালৈকে আমি কৰি থাকিম। যিটো নাগালেণ্ডে যিটো কৰি আছে মানে এইটো আমাৰ মানে এইটো ডিচমেন নিয়মৰ কোনো হেৰি হৈ আছে, আউট অফ নিয়ম মানে ৰুল, মানে এইটো পাব্লিকৰ হেৰাচমেণ্ট দি আছে। এই বস্তুটো আমাৰ অকল যে আমাৰ মণিপুৰী সম্প্ৰদায় এক বুলি নহয়। আপোনাৰ মূল দাবী কি? মূল দাবী হ'ল যিটো সিহঁতে চাপৰ যিটো দাবী হেৰি কৰি আছে, বন্ধ কৰি আছে, এই উইথড্ৰ কৰিব লাগে ইমিডিয়েটলি। পাব্লিক হেৰাচমেণ্ট যদি নকৰে, যদি নকৰে আমি আমিও মানে হেৰি মালবাহী যিমান নাগালেণ্ড সোমাই যায় আমি চব বন্ধ কৰিম। বৰ্তমান মানে আপোনালোকৰ উদ্দেশ্য এটা, এতিয়া বৰ্তমান আপোনালোকে নাগালেণ্ডৰ গাড়ী এইফালে আহিব নিদিয়ে, তেওঁলোকে এটা কথা কৈছে যে আজিৰ পৰা তেওঁলোকে অনিৰ্দিষ্টকাললৈ হোজাই জিলাৰ নেশ্যনেল হাইৱে হৈ যিখিনি নাগালেণ্ড অভিমুখে গাড়ী যায় তেওঁলোক বন্ধ কৰি দিব। মই এটা নাগালেণ্ডৰ পৰা অহা এখন গাড়ী, নাম্বাৰ প্লেট এখন গাড়ী তেওঁলোকে আবদ্ধ কৰি ৰাখিছে, মই ফটিত কেমেৰা পাৰ্চন দেখাবলৈ যত্ন কৰিম। এইখন হৈছে AS01K3561 গাড়ী, এই গাড়ীখন তেওঁলোকে আবদ্ধ কৰি ৰাখিছে। তেওঁলোকে কৈছে এইখন এতিয়া নাগালেণ্ড অভিমুখে যদি যায় তেওঁলোকে যাব নিদিব। আৰু তেওঁলোকৰ এটাই দাবী যে যিখিনি মণিপুৰ অভিমুখে নাগালেণ্ডৰ হাইৱে যিখিনি গাড়ী গৈছে এইখিনি গাড়ী মণিপুৰত যাব নিদিয়ে, তাৰ দাবী তেওঁলোকে গোটেই অসম জুৰি আৰু লগতে হোজাই জিলাতো অনিৰ্দিষ্ট কাললৈ তেওঁলোকে দেখা গৈছে। এনেধৰণে তেওঁলোকে ৰাষ্ট্ৰীয় ঘাইপথ আবদ্ধ কৰি তেওঁলোকে হুংকাৰ প্ৰদান কৰিছে। আজিৰ পৰা এটা গাড়ীও তেওঁলোকে নাগালেণ্ড অভিমুখে যাব নিদিব আৰু তেওঁলোকৰ দাবীসমূহ মানি নলোৱালোকে। আৰু এনেধৰণে শ শ লোক ওলাই আহিছে হোজাই জিলাৰ 27নং যি ৰাষ্ট্ৰীয় ঘাইপথ আছে, ৰাষ্ট্ৰীয় ঘাইপথত। কেমেৰা পাৰ্চন অমলেশ্বৰ সৈতে মই বিশ্বজিৎ টাইমিত।